সংবাদ মাধ্যমে নিজৰ অমূল্য ভূমিকা পাহৰি পেলাইছে। সংবাদ মাধ্যমৰ ভূমিকা নিৰ্লজ্জভাৱে পক্ষপাতমূলক হৈ পৰিছে। নিৰ্বাচন আয়োগৰ নিযুক্তি সম্পৰ্কীয় ৰায় প্ৰদান কৰি উচ্চতম ন্যায়ালয়ে কটাক্ষ কৰি ল'লে সংবাদ মাধ্যমক। উচ্চতম ন্যায়ালয়ৰ বক্তব্য, ধন বলে প্ৰভাৱিত কৰিছে ৰাজনীতিক, প্ৰভাৱিত কৰিছে একাংশ সংবাদ মাধ্যমক। ৰাজনীতিৰ অপৰাধকৰণক লৈ উদ্বেগ প্ৰকাশ উচ্চতম ন্যায়ালয়ৰ। জনতাৰ শক্তি কিমান তাৰো উমান দিলে ন্যায়ালয়ে। ন্যায়ালয়ে ক'লে চৰকাৰ আইনত চলা উচিত। দেশত ৰাজনীতিৰ অপৰাধকৰণ আৰু ধনবলৰ প্ৰভাৱ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে। বৃহস্পতিবাৰে নিৰ্বাচন আয়োগৰ নিযুক্তিকৰণ সম্পৰ্কীয় ৰায় প্ৰদান কৰি এই বক্তব্য প্ৰদান কৰিলে উচ্চতম ন্যায়ালয়ে। শক্তিশালী গণতন্ত্ৰৰ বাবে নিৰপেক্ষ নিৰ্বাচনী আয়োগৰ ভূমিকাৰ প্ৰসংগৰে উচ্চতম ন্যায়ালয়ে টানি আনিলে নিৰ্বাচনত ধনবল আৰু একাংশ সংবাদ মাধ্যমৰ অসৎ ভূমিকাৰ প্ৰসংগ। গভীৰ উদ্বেগ প্ৰকাশ কৰি উচ্চতম ন্যায়ালয়ে ক'লে ধনবলৰ প্ৰভাৱ আৰু ৰাজনীতিৰ অপৰাধকৰণৰ কথা। বৃহস্পতিবাৰে নিৰ্বাচন আয়োগৰ সদস্য নিযুক্তি সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে প্ৰদান কৰিলে এক ঐতিহাসিক ৰায়। নিৰ্বাচন আয়োগৰ নিযুক্তিৰ ক্ষেত্ৰত ৰায় প্ৰদান কৰি ন্যায়াধীশ কে এম যোছেফসহ পাঁচজনীয়া বিচাৰপীঠে কয়, মুখ্য নিৰ্বাচনী আয়ুক্ত আৰু আন নিৰ্বাচনী আয়ুক্তৰ নিযুক্তিৰ বাবে গঠন কৰা হ'ব তিনিজনীয়া পেনেল। এই পেনেলত থাকিব প্ৰধানমন্ত্ৰী, লোকসভাৰ বিৰোধী দলপতি আৰু উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ। এই ৰায় প্ৰদান কৰি উচ্চতম ন্যায়ালয়ে আগবঢ়ালে কেইটামান গুৰুত্বপূৰ্ণ প্ৰসংগ। উচ্চতম ন্যায়ালয়ে ক'লে নিৰ্বাচন আয়োগ স্বতন্ত্ৰ হ'ব লাগিব। পক্ষপাতমূলক মনোভাৱ লৈ কোনেও নিজকে স্বতন্ত্ৰ বুলি দাবী কৰিব নোৱাৰে। চৰকাৰৰ প্ৰতি বাধ্য হৈ থকা এজন ব্যক্তি কেতিয়াও স্বতন্ত্ৰ মনৰ অধিকাৰী হ'ব নোৱাৰে। এজন স্বাধীন ব্যক্তি কেতিয়াও শাসকৰ সেৱক হৈ থাকিব নোৱাৰে। আইনৰ শাসনৰ নিশ্চয়তা দিব নোৱাৰা এখন নিৰ্বাচন আয়োগ সদায় গণতন্ত্ৰ বিৰোধী। যদিহে আয়োগে নিজৰ ক্ষমতাৰ অবৈধ আৰু অসাংবিধানিক ব্যৱহাৰ কৰে, ই ৰাজনৈতিক দলবোৰৰ ক্ষেত্ৰত প্ৰভাৱ পেলায়। আনফালে নিৰ্বাচনত সংবাদ মাধ্যমৰ ভূমিকাৰ প্ৰসংগৰে উচ্চতম ন্যায়ালয়ে কয়, একাংশ সংবাদ মাধ্যমে নিজৰ ভূমিকাৰ কথা পাহৰি পেলাইছে। তেওঁলোকৰ ভূমিকা নিৰ্লজ্জভাৱে পক্ষপাতমূলক হৈ পৰিছে। গণতন্ত্ৰ তেতিয়াহে সফল হ'ব যেতিয়া ইয়াৰ প্ৰতিজন অংশগ্ৰহণকাৰীয়ে নিৰ্বাচনী প্ৰক্ৰিয়াৰ বিশুদ্ধতা বজাই ৰাখিব আৰু জনতাৰ ইচ্ছা আকাংক্ষাক প্ৰতিফলিত কৰিব। সংবাদ মাধ্যমৰ প্ৰচাৰ বৃদ্ধি আৰু ধনবলৰ প্ৰভাৱ নিৰ্বাচনী প্ৰক্ৰিয়াৰ অপব্যৱহাৰৰ লগত অন্তৰ্নিহিত হৈ আছে। আব্ৰাহাম লিংকনৰ ঐতিহাসিক সংজ্ঞাৰ নাম লৈ উচ্চতম ন্যায়ালয়ে কয়, চৰকাৰ আইনৰ মতে পৰিচালিত হোৱা উচিত। নিযুক্তিৰ ক্ষমতাই অপপ্ৰয়োগৰ সুযোগ দিব পাৰে। ৰাজনীতিলৈ দল আৰু তেওঁলোকৰ প্ৰাৰ্থীসকলৰ ভাগ্য নিৰ্বাচনী আয়োগৰ হাতত থাকে। ভাৰতৰ নিৰ্বাচন আয়োগৰ হাতত লোকসভা আৰু ৰাজ্যসভাসমূহৰ বিধানসভা নিৰ্বাচন অনুষ্ঠিত কৰাৰ কৰ্তব্য আৰু ক্ষমতা ন্যস্ত হৈ আছে। সেইবাবে নিৰ্বাচন আয়োগ মুক্ত আৰু স্বতন্ত্ৰ হোৱাটো জৰুৰী। গণতন্ত্ৰত জনগণৰ ভূমিকাক লৈ বিশেষ মন্তব্য কৰিলে উচ্চতম ন্যায়ালয়ে। উচ্চতম ন্যায়ালয়ে কয়, গণতন্ত্ৰ অবিচ্ছেদভাৱে জনগণৰ শক্তিৰ লগত জড়িত হৈ আছে। জনতাৰ ভোটৰ শক্তি সৰ্বোচ্চ শক্তি, যিয়ে আটাইতকৈ শক্তিশালী ৰাজনৈতিক দলটোকো ক্ষমতাহীন কৰি তুলিব পাৰে।